আজি মই কচু পাতত দিব ওলাইছোঁ, তাৰ বাবে এয়া চাওক, মই এয়া কচু কেইটামান লৈছোঁ, তাকো এয়া কি সুন্দৰ কচু চাওক, ধুনীয়া বাৰীৰে পৰা এইমাত্ৰকে ছিঙি আনিলোঁ। এতিয়া এই কচুখিনি মই সুন্দৰকৈ চাফা কৰি ল'ম, তাৰ বাবে এয়া চাওক, আম এটাও লৈছোঁ আৰু এয়া কলপাত লৈছোঁ, যিহেতু কলপাতত দিম আৰু গেছত মই আজি পাতত দিম, সেই ৰেচিপিটো আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ। এতিয়া চাওক, এই কচুখিনি মই এনেকৈ সুন্দৰকৈ চুচকুচাই চাফা কৰি ল'ম। আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথম পৰা আহিছে, তেতিয়া প্লিজ ছাবস্ক্ৰাইব মি এইটো যে টেষ্টি কিটচেন আৰু লাইক কমেণ্টছ কৰিব। ঠিক এতিয়া এনেকৈ কচুখিনি মই কুটি বাছি সুন্দৰকৈ চাফা কৰি ল'ম। এতিয়া কলপাতখন আকৌ চাওক, গেছটো জ্বলাই পেলাই এয়া লেলেপাই লৈছোঁ। এনেকৈ ল'লে হয় কি, কলপাতখন কোমল হয় আৰু বান্ধোতে কোনো কাৰণতে নাফাটে, কোমল হোৱাৰ কাৰণে নাফাটে, বান্ধিবলৈ সহজ হয়, পাতখন ফাটি নাযায়। এয়া চাওক কিমান কোমল হৈছে, মই দুইখন পাতে এনেধৰণে এয়া লেলেপাই ল'ম। এয়া চাওক, তেতিয়া আপুনি যোনপিনে ভাজ দিব সেইপিনে ভাজ ল'ব, কলপাত কোনো কাৰণতে ফাটি নাযায়, কলপাতখিনি লেলেপাই হৈ গ'ল। এয়া চাওক, ইতিমধ্যে এয়া চাওক কচুখিনিও এয়া কাটি ল'লোঁ সুন্দৰকৈ। জাপোতে চাওক, এয়া যিহেতু কলপাত ফালি ল'বলগীয়া হয়, কাৰণ মাজত ঠাৰিডাল থাকিলে কোনো কাৰণতো বান্ধিবই নোৱাৰি, ফালি ল'বলগীয়া হয়, গতিকে পাতখন ঠেক হৈ যায়। গতিকে দুখন মই এনেকৈ জাপি ল'লোঁ, তাতে কটা কচুৰ ঠাৰি আৰু পাত মই একো এৰা নাই, যিহেতু কোমল হয় গতিকে দিছোঁ। তাতে জলকীয়া তিনিটাও দি দিছোঁ, জাল হ'লেহে ভাল লাগে নহয় জানো খায়। এইখিনি বেছি হ'ল, ৰাখি থ'লোঁ, বেছি দিলে বান্ধিবলৈ অসুবিধা হ'ব, সেইকাৰণে সেইখিনি মই ৰাখি থৈছোঁ বৰ্তমান। ইয়াতে অলপমান নিমখ দিছোঁ, কেঁচা নিমখ যাতে পিছত দি খাবলগীয়া নহয়, বহুতে কেঁচা নিমখ খাব নোৱাৰে। তাতে আকৌ এইয়া কেঁচা আম এচকলো দি দিছোঁ, টেঙা হ'ব লাগিব, আমটো কাটি তাৰে এফাল দিছোঁ খালি, বেছি দিলে টেঙা বেছি হৈ যাব পাৰে, গতিকে এতিয়া মই কেনেকৈ মেৰিয়াওঁ চাওক। এইখিনি সুন্দৰকৈ অতি সহজে বনাই খাব পাৰে, গাঁৱৰ হওক চিটিৰ হওক সকলোৱে খাব পাৰে। কচু যিহেতু এটা অতি আইৰণযুক্ত, অতি তেজৰ কাৰণে উপকাৰী এটা খাদ্য হয়, গতিকে আজিকালিতো চহৰ নগৰ সকলোতে কচু বজাৰত এভেইলেবল পোৱা যায়, গতিকে ধৰক এনেকৈ নি বনাই খোৱাৰ পদ্ধতিটো যদি আমি এনেদৰে যিহেতু খায়ে থাকোঁ, আপোনালোককো সেইকাৰণে ভাবিছোঁ আজি আগবঢ়াই নিওঁ ৰেচিপিটো, তেতিয়া আপোনালোকেও সহজতে ঘৰতে বনাই খাব পাৰিব, যিহেতু কচু পায়েই চবতে। গতিকে এনেকৈ সূতা দি বান্ধিছোঁ মই, কটনৰ ঠাৰিডাল দিও বান্ধিব পাৰি, তেতিয়া অলপমান অসুবিধা বান্ধিবলৈ অসুবিধা পাওঁ, সেইকাৰণে গুলি দিয়ে বান্ধি দিছোঁ চাওক। গুলি যিকোনো গুলিৰে এনেকৈ মেৰিয়াই পেলাই সুন্দৰকৈ বান্ধি যাব, যাতে বস্তুখিনি ওলাই নাযায়, পাতখন কোনো কাৰণতে যাতে মুকল খাই নাযায়। এয়া চাওক সুন্দৰকৈ মই বান্ধি ল'লোঁ। এয়া লৈ এটা কুকাৰত বনাম আজি, গতিকে এটা কুকাৰ লৈছোঁ চাওক, তলত পানী চানি একো দিয়া নাই, কুকাৰটোতে মই বান্ধি লোৱা কচুৰ টোপোলা লাহেকৈ কেৱল দিহে দিছোঁ, দি পেলাই ইয়াতে মই এয়া গেছটো জ্বলাই দিলোঁ, দি পেলাই কুকাৰটোৱে পাতি দিলোঁ। এনেকৈ ল' ফ্লেমত ৰাখিব গেছটো, ৰাখি এনেকৈ 10 মিনিট সময় ৰাখি দিম কচুখিনি সিজিবৰ কাৰণে। ইতিমধ্যে এয়া 10 মিনিট হৈ গৈছে, চাওঁচোন কেনেকুৱা হয়। এয়া চাওক, এই সুন্দৰ হৈছে, একফাল ধুনীয়া হৈছে, আৰু ইফাল লুটিয়াই দিছোঁ, আৰু 5 মিনিটমান সময় মই এনেকৈ ৰাখি দিম। চাওক বৰ ধুনীয়া এটা ৰেচিপি, এয়া ইতিমধ্যে এইটো হৈ গৈছে, মই উলিয়াওঁচোন চাওঁ বাৰু নহয় জানো কেনেকুৱা হৈছে, আমি খায়ে থাকোঁ জানো ভালেই হ'ব, এনেকৈ খাই থাকোঁ। এতিয়া গৰমৰ দিনত কচু খাবই লাগে, আমৰো ওলাইছে একদম, মানে কচু আৰু আম, মোৰ বতৰ যিহেতু এতিয়া কচু নাখালে খাব, চাওক কিমান ধুনীয়া হৈছে, কিমান লোভনীয় হৈছে চাওকচোন, দেখাতে একেবাৰে খাওঁ খাওঁ লাগিছে নহয় জানো। এইখিনি এতিয়া মই এই ইখন প্লেটলৈ এইখিনি ট্ৰান্সফাৰ কৰি দিম লাহেকৈ। এটা অতি সুন্দৰ ৰেচিপি, বনাবলৈও সহজ, খাবলৈও সহজ, মছলাৰ কথাই নাই, গতিকে আপোনালোকে সুন্দৰ ৰেচিপিটো সুন্দৰকৈ বনাই খাব। চাওক ইয়াতে কেৱল মই অকণমান মিঠাতেল অকণ দি দিছোঁ, খোৱা তেল অকণমান দি পেলাই, এই আমখিনি সিজিল যিহেতু ইয়ালৈ আঁতৰাই পেলাই এতিয়া সুন্দৰকৈ খাম দিম। এটা অতি সহজ আৰু সুন্দৰ ৰেচিপি হয়, অতি সুষম আহাৰ এটা, গতিকে সুন্দৰ ৰেচিপিটো আপোনালোকে সুন্দৰকৈ বনাই খাব। এয়া চাওক কিমান ধুনীয়া, কিমান লোভনীয় হৈ গৈছে। এয়া চাওক এটা সুন্দৰ ৰেচিপি, এই সুন্দৰ ৰেচিপিটো আপোনালোকে সুন্দৰকৈ বনাই খাব, আৰু এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। আৰু ভিডিঅ'টো আপোনালোকে পহিলাৰ পৰা শেষলৈকে চোৱাৰ বাবে আপোনালোকক আন্তৰিক ধন্যবাদ জনাইছোঁ।